बोल हुन्छ न ए बोल बोल Hello guys, more Rick instrumentalist. As you saw, Anurag Saikia channel. I'm so bad at I don't like so. I'm going to go to the house. আমি দুটা আহিছোঁ চাৰিগাঁৱৰ পৰা, তাৰপিছতে আমাক জইন কৰিব বাইচুঙে, বিদ্যুৎ বাইচুং বুলি ইন্ট্ৰডিউচ কৰি দিছ এওঁলোক দুজন এনেই আকৌ দেই, এওঁলোক দুজন এনেই আমাক চি অফ আহিছে চাইকেল দুখন নিলোঁ, চববিলাক ফটো এখন মাৰিব তাৰপিছত যাবগৈ আৰু এনেই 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 এতিয়া আমি ইয়াৰ পৰা যাওঁ, আমি সদ্যহতে আছোঁ ভোগদৈ ব্ৰিজত আৰু ভিউটো চাওঁ বেক চাইডটো কি আল্টিমেট লাগিছে কেমেৰাত ভিউটো যাচি পাই নহয় যিয়ে নহওক আৰু অলপ যিমান পৰা দেখুৱাই দিছোঁ বাকী যাবলক বল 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 দেৰি কৰি নাথাকিবি বাই বাই ভিউ আমি গৈ থাকোঁ বাই বাই ভোগদৈ ব্ৰিজ কাছকালৰ ভোগদৈ ব্ৰিজ এই এতিয়া ফটো মাৰিব নালাগে দেৰি হৈছে এনে পিৰু সহায় কৰিছো দাদাজনক বাই বাই ৱেলকাম পাইছোগৈ নেকি হাত মোজা পিন্ধি নাহিলে এতিয়া মচলা পাইছে আমি আকৌ প্ৰিপেয়াৰ আহিছোঁ পাই আমি পাই গ'লোহি ক'ত পালোহি মহৰ্ষি বিদ্যা মন্দিৰ মহৰ্ষিয়ান কোনোবা আছে যদি আপোনালোকে চক আৰু লাইক এটা কৰিব আৰু আমাৰ সমৃদ্ধ পৱন বৰা মহৰ্ষি অপানী সিং আমি পাইছোহি মহৰ্ষি পাৰ হৈ পেলাই পথাৰ যোনখন আছে সেইখনত আছে সেইখনৰ নামটো নাজানো ৰাস্তা চক না উপি এইফালে আমাৰ লগৰ ৰাইডাৰ মোবাইলত বিজি আধা ঘণ্টামান হৈ ইয়াতে ৰৈ আছোঁ ঐ যাওঁ নে কি ঐ ঐ দেৰি হৈছে গম পালে আজি দুইটা ইমান এলাহ
কেলে বুঝি পানা খুব আগে পাইলে হয় এটু আজি আলা বেমারিটু বাইসুং আজি বেশি আলা হয়েছে মা পিম্পলৰ কথা মানুহ লাগে এনেই কৈ থাকে আৰু প্ৰেম গুটি বোলে চাহ নেপায় নহয় তিতাবৰ ৰেল ক্ৰছিং চাহ খালোঁ আমি এইকেইদিন ধাৰণা মই লৈছোঁ চিংৰা গৰমা গৰম আৰু চাহ বাচন কি লৈছ বৰফি আৰু এইটো কি বুলি কয় লালমোহন হেলমেট চেলমেট পিন্ধিয়ে গৈছে বিত্তাই অকণে মিঠাই অৰ্ডাৰ দিবলৈ গৈছে গাখীৰ চাহ আমাৰ আকৌ বেটাই আকৌ লাল চাহে খাই আকৌ দেই আমি আকৌ গাখীৰ চাহে খাওঁ আপোনালোকক কোৱাই নাছিল নহয় আমি ক'লৈ আহিছোঁ আমি একচুৱেলি আহিছোঁ চৰাইপানী চুইচ গেট চৰাইপানী চুইচ গেটৰ ৰাস্তা এইটোত আপোনালোকে ৰাস্তাটো ধৰিব নোৱাৰিলে মই ৰাস্তাটো কৈ দিছোঁ মানে তিতাবৰ চাৰিআলিৰ পৰা আপোনালোকে কমচে কম 7 কিলোমিটাৰমান আহিব লাগিব 7 কিলোমিটাৰমান আহি পেলাই চৰাইপানী বুলি বোৰ্ড এখন দেখিব বোৰ্ডখন পাৰ হৈয়ে দলং এখন আছে সেই দলংখন পাৰ হৈ পেলাই যোনটো লেফ্ট চাইডে কেঁচা ৰাস্তা এটা আছে এইটো এইফালে যাব লাগিব ট্ৰেঞ্চফৰ্মাৰ এটা আছে আৰু সেই বোৰ্ড এখন লিখা আছে এইখন চালে আপোনালোকে গম পাই যাব এইটো ৰাস্তাইদি সোমাব লাগে চৰাইপানী চুইচ গেট বাকী বাইচুঙে ইয়াৰ চাইকেল চলাবলৈ অকণমান গৈছে আমাৰ এইজনা মোক ভিডিঅ' কৰি আছে এক্সন আমি যিহেতু ধূলি খাব লাগিব এইটো ৰাস্তাত মাছ চাছ লগাই লৈছোঁ পাইচুং কিবা ক'বা নি একো নাই ব'লা কিবা এটা কোৱা ভাল লাগিব ব'লা একো নাই ক'বলৈ আহিব আপোনালোক চাবলৈ আমি চাইকেল লৈ আহিছোঁ জানিব আপোনালোকে বাইকত আহিব আমাৰ জোচটো বেছি কাৰণে আমি চাইকেল লৈ আহিছোঁ অ দেখা কিবা এটা ক'বা নি ইয়াৰ নাম আকৌ অকণি দেই ইয়াৰ ডাঙৰে হোৱা নাই কি চলাবাহে চাইকেল এক্সেঞ্জ কৰি পেলাই আমাৰ ৰাইডাৰ কেইজনে পিৰো ৰাইডাৰ তেখেতে হেলমেট চেলমেট পিন্ধি পেলাই ৰয়েল চলাই আছিলে এতিয়া মন্ত্ৰালয় আহিছে এইবোৰহে ৰাস্তা বকা ৰাস্তাত চাইকেল চলাই নি আমাৰ সেই ৰাস্তাটোৰ পৰা 200 মিটাৰমান সোমাব লাগিব বুলি কৈছিলে লগৰ এটাই সি আগতে আহিছে মানে তাৰপিছতে অ' পাই গ'লোহি ভিউ চক ভিউ চক আল্টি আল্টি পাই গৈছোঁহি এয়াই হৈছে এয়াই চৰাইপানী চুইচ গেট মজা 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 আমাৰ ভাই বন্ধু দুজন আগত পালেহি মোতকৈ মই অকণমান বেক কৰিলোঁ বেক ৰাতে নইছ চাইকেলতে আছে ও গছজোপা মজা দিছে বৰ ধুনীয়া দিছে অ দেখা ব'লা ওপৰলৈ উঠো উঠ উঠ আৰে মেইন তৰা মাই
আমি শান্তিত ধুনীয়াকৈ বহি পেলাই অলপ পেট পূজা কৰিছোঁ, চিপছ বিস্কুট এইবোৰ খাইছোঁ, আমি লৈ আনিছিলোঁ মানে। ইহ কাৰ ষ্টেটাছ? বাইচুঙেও খাই আছে পূৰা তেৰে মেৰে, ময়ো তেৰে মেৰে। ই কি খাই আছে? ই লেচ খাই আছে। আমাৰ নতুন পাৰ্টনাৰ জইন কৰিছে, নামটো কওঁ, পাৰ্টিবা পাৰ্টিবা একচন, আমাৰ ককৈ। ককৈ আমাক জইন কৰিছে ইয়ালে, অকলে আহিছে, একদম পূৰা জচিলা ৰাইডাৰ, একদম হেৰি মালোৱালীৰ পৰা জ্বৰ হৈ আছে, জ্বৰ হৈ থকা গায়ে আহিছে আমাক জইন কৰিছে। এইটো চব আমি ক'ত খাই হৈছোঁ, কৰিলে চেচ। আমাৰ কিমান ধুনীয়া ভৰি দেখিছা নে? আমাৰ ফুটবল খেলা ভৰি, অঁ ফুটবলাৰ পিৰ। এয়া আমাৰ বাইচুং আছে, বল বল। আমি পানীত এতিয়া মানে ভগৱানৰ নাম লৈ নামিম বুলি ভাবিছোঁ, ঠাণ্ডা পানী নে গৰম পানী নাজানো। থাকক থাকক, বেগটো ক'ত চাব কেমেৰা? হেলমেটটো ইয়াৰ ভাগৰ নহয়, হেলমেটটো হেৰিয়ৰ, ইয়ৰ চাৰ্জ বোলা লোৱা তাৰ। সরালে সুপহি কাজলি জপা দুসুকুর পদার ধেমালি সলে রে পিপসি নিসুকনি গিজুরি যা পাৰিব ডান্স আমি এতিয়া আমি ধুনীয়া জেগাটো গুড বাই ক'ব লাগে, পাৰ্থিৱ তাত, এয়া বাইচুঙে লেকচাৰ, আৰু এইফালে অকণি বাই বাই দি দে যাওঁগৈ, অলপ এনজয় কৰিলোঁ আজিও। এতিয়া এইটো জেগাৰ পৰা যাওঁ, ইয়াৰ পৰা আমি যাম ঠেঙাল মিউজিয়াম, তাৰ আগতে কিবা এটা খাই ল'ম তিতাবৰ টাউনত। এইফালে পাৰ্থিৱে হাঁহি আছে, তিতাবৰত কিবা এটা খাই ল'ম আমি, ভাতকে খাম ন, ভাত খাই পেলাই আৰু ডাইৰেক্ট ঠেঙাল মিউজিয়াম। ধুলি কেনে? বলোৱে পুৱা ধুলি মাৰিছে, খাবলৈ পক্ষানে বাগানখন দেখি পেলাই ধুনীয়া ভিউ এটা লওঁ বোলো, সোমাই দিলোঁ। সবাই খাই হৈ গ'ল, ইয়ালে চোৱা ইটালীৰ পৰা আহিছে ইয়াত।
আমি কত আছো গবলার্স বাইটত লাঞ্চটো কৰি ললোঁ এতিয়া আমি যাওঁ মিউজিয়াম মিউজিয়াম ঠেঙাল মিউজিয়াম মই চলাই আছোঁ এতিয়া ঋত্বিক ধাবাকৰ জায়েণ্ট জায়েণ্টখন মেইন চাউণ্ড শুনক না বে চাউণ্ড মানে ফালি যায় ফ ফকৈ যায় এখন অ' মই অকণমান চলাইছোঁ দেই মজা মজা লাই এইখন লৈ চলাবি আৰু আমাৰ প্ৰ' ৰাইডাৰ ঋত্বিক দা ৰাইডাৰ চিৰি ট্ৰেইনহে চলে এখেতে একদম পূৰা জায়েণ্ট লৈ ফালি আছে মজা মজা গ' ফৰ ইট মিট ইউ ইন দা নেক্সট ওৱান সমাপ্ত গুড মৰ্ণিং Yeah.